জয় হিন্দ বন্ধু বান্ধবী সকল, কি খবর আপনার? আশা করি সকলে ভালে আছে। তো যিসকলে এবাৰ আসাম পুলিশত এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে বহুত এটা ডাঙৰ খবৰলৈ আহিলোঁ। সেইটো হৈছে যে আপোনালোকে যিসকলে এবাৰ এপ্লাই কৰিছে আসাম পুলিচক, থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড যিমানখিনিত এপ্লাই কৰিছে, তেওঁলোকৰ কাৰণে এইটো খবৰ যে এইবাৰ আপোনালোকৰ যিমানখিনি ৰিটাৰ্ণ এক্সাম হ'ব গোটেইখিনিত আপোনালোকৰ নিগেটিভ মাৰ্ক থাকিব। এইটো মই কোৱা কথা নহয়, এইটো আমাৰ চিএম ছাৰে নিজে জনাইছে, আপোনালোকে ভিডিঅ'টো চালে গম পাব। আৰু এইবাৰ পৰীক্ষাত এটা নতুন দিশ আমি সংলগ্ন কৰিছোঁ, আগতে পুলিচতো কৰোঁ, যে এইবাৰৰ পৰা নিগেটিভ মাৰ্কিঙৰ এটা ছিষ্টেম হ'ব, অৰ্থাৎ ভুল উত্তৰ কৰিলে মাৰ্কিংটো নিগেটিভ হ'ব। সেইদিনাখন মই ফেচবুকত কৈছিলোঁ, তাৰপিছত আপোনালোকে বহুতে প্ৰচাৰো কৰিছে। এইবাৰৰ যিটো পৰীক্ষা, ই অলপ খুব এটা চেলেঞ্জিং এক্সাম হ'ব। আপোনালোকৰ যিমানখিনি প্ৰশ্ন আছিলে নিশ্চয় আপোনালোকে তাৰ এনচাৰখিনি পাই গ'লে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।